ডিব্ৰুগড়ত বাবৰি মছজিদ ধ্বংসৰ বিজয় উৎসৱ পালন বজৰং দলৰ। উল্লেখ্য যে 1992 চনৰ 6 ডিচেম্বৰত অযোধ্যাৰ বিবাদিত বাবৰি মছজিদ ধ্বংস কৰা হৈছিল। হিন্দু ধৰ্মীয় সংগঠন বজৰং দলে আজিৰ দিনটোক বিজয় উৎসৱ হিচাপে পালন কৰে ডিব্ৰুগড়ত। ডিব্ৰুগড় চহৰৰ মাজেদি এক বিজয় যাত্ৰা উলিয়াই বজৰং দলে। কেইবা শতাধিক বজৰং দলৰ সমৰ্থিত প্ৰাৰ্থীয়ে নগৰখনৰ মাজেদি মটৰ চাইকেল ৰেলী উলিয়াই জয় শ্ৰীৰাম ধ্বনি দিয়া পৰিলক্ষিত হয়। পাছত ডিব্ৰুগড় জিলা উপায়ুক্তৰ ওচৰত এখন স্মাৰকপত্ৰ প্ৰদান কৰি অযোধ্যাৰ বিবাদিত ভূমিত ৰাম মন্দিৰ নিৰ্মাণ কৰিবলৈ দাবী জনায়। ব্যুরো রিপোর্ট আরভিটিভি।